কাজিরঙ্গাত ব্রহ্মপুত্রত সন্ধানহীন চোরাং শিকারী যোগুপেগু নিশা চোরাং শিকারীক লৈ চলোৱা অভিযানত ব্রহ্মপুত্রত পৰিছিল দুই আৰক্ষী সহ চোরাং শিকারী যোগুপেগু কথমপি প্ৰাণ ৰক্ষা দুই আৰক্ষীৰ হেণ্ডকাপ লগোৱা আছিল শিকারী যোগুৰ এছ ডি আৰ এফৰ উদ্ধাৰ অভিযান জৰ্ডানত মার্কিন সেনাৰ ঘাটিত ইৰাণ সমৰ্থিত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ সন্ত্ৰাসবাদীৰ ড্ৰোন আক্ৰমণত তিনি মার্কিন সেনা নিহত হোৱাৰ উপৰিও আহত 30ৰো অধিক মার্কিন সেনা ইৰাণৰ মিলিচিয়া সন্ত্ৰাসবাদী গোটে আক্ৰমণ সংঘটিত কৰাৰ তথ্য আমেৰিকাৰ হাতত তিনিচুকীয়াৰ জিএনপিৰ ৰোডৰ নিউ মার্কেটত নিশা ভয়ংকৰ অগ্নিকাণ্ডত জাহ গৈছে 20 কৰৰো অধিক দোকান ঠেক পথৰ বাবে সোমাব পৰা নাছিল অগ্নি নিৰ্বাপকৰ বাহন এঘণ্টা পলমকৈ অগ্নি নিৰ্বাপকৰ বাহন অহাৰ অভিযোগ পুৱতি নিশালৈকে জ্বলিয়ে আছিল জুই জনতাক তাজা পি ডি বিজেপিৰ যোগদান আছুৰ প্ৰাক্তন সভাপতি দীপাংক কুমাৰ নাথৰ দীপাংক নাথকে ধৰি গেৰুৱা হল কেইবাগৰাকীও প্ৰাক্তন আছু নেতা গুৱাহাটীত দীপাংক নাথৰ বিৰুদ্ধে প্ৰতিবাদ ম্যানমাৰ কেম্পত আৰক্ষীৰ চোৰাংচোৱা বন্দী কৰা বুলি আলফা স্বাধীনৰ ভিডিঅ' প্ৰেৰণ আলফাৰ বাতৰিক মিছা আখ্যা অসম আৰক্ষীৰ পুত্ৰক মুকলি কৰি দিবলৈ কাটৰ আহ্বান পিতৃ পাত্ৰ